দল নামেরে 2 অক্টোবর দিনটুত এক বৃহৎ আঞ্চলিক শক্তি আপোষবিহীন প্রগতিশীল আঞ্চলিক শক্তির জন্ম হল। নমস্কার, লাইট হাউস লাইফৰ পৰা স্বাগতম জনাইছো। ৰাইজৰ দল গোলাঘাট এডভাইছৰী কমিটি ফৰ্মেচন ৰাষ্ট্ৰীয়তাবাদী ৰাজনৈতিক শক্তিৰ প্ৰচাৰণা আৰু স্বচ্ছাচাৰী শাসনৰ বিৰোধিতাৰ জৰিয়তে জাতীয়তাবাদী আদৰ্শৰ প্ৰতিষ্ঠাৰ অৰ্থে গঢ় লৈ উঠা ৰাইজৰ দলৰ গোলাঘাট জিলা আহ্বায়ক কমিটি গঠন। তাৰ বাবে আজি দিনটো এটা ঐতিহাসিক দিন। আজিৰ দিনটোতে গোলাঘাট জিলাত ৰাইজৰ দল, যিটো নিজৰ এটা দল, বহুদিন ধৰি ৰাইজে এটা নিজৰ দল অভাৱ অনুভৱ কৰি আহিছিলে। স্বাধীনতাৰ পিছৰ পৰাই প্ৰত্যেকটো ৰাজনৈতিক দলে সাধাৰণ মানুহখিনিক, সাধাৰণ ৰাইজক, কৃষিজীৱী লোকসকলক প্ৰতাৰণা প্ৰবঞ্চনা কৰি অহাৰ বিপৰীতে আজি যিটো আজি কৃষক মুক্তি সংগ্ৰাম সমিতি, সুতৰ সংগঠন, সংযুক্ত আঞ্চলিক মঞ্চ বীৰ লাচিত খেনাকে আদি কৰি বিভিন্ন দল সংগঠন, জনগোষ্ঠীয় সংগঠন বা বিভিন্ন ৰাইজৰ সহযোগত যিটো দল ইতিমধ্যে আপোনাক গঠন হৈছে, সেই দলটো গঠন হোৱাৰ লগে লগে গোলাঘাটতো অন্য জিলাৰ দৰে এটা আনন্দৰ মানে এটা পৰিৱেশ আহিছে। আৰু গোলাঘাট জিলাৰ পুথিভঁৰাল প্ৰেক্ষাগৃহত অনুষ্ঠিত হোৱা এই আহ্বায়ক সমিতিত কেইবাগৰাকীও ৰাজ্যিক আহ্বায়ক উপস্থিত থাকে। গোলাঘাট জিলাৰ পৰাই আহ্বায়ক সমিতি গঠনৰ জৰিয়তে ৰাজনৈতিক কুচকাৱাজ আৰম্ভ। আঞ্চলিক ৰাজনৈতিক দলটোৰ ৰাজ্যিক আহ্বায়ক ৰতন দাও, যুগলজ্যোতি গগৈ, প্ৰবীণ দাস, দীপক তাঁতি, ৰবি শইকীয়া চুতীয়া, দুৰ্বজ্যোতি ভঁৰালী উপস্থিতি গঠন হয়। গোলাঘাট জিলা আহ্বায়ক সমিতি অনাগত দিনত গোলাঘাটত শক্তিশালী আৰু বলিষ্ঠভাৱে আগবাঢ়ি যাবলৈ ৰাইজৰ মতামত বিচাৰিছে দলটোৱে। অনাগত দিনত জিলাখনৰ বিভিন্ন সমষ্টি শক্তিশালী সমিতি গঠনৰ পোষকতা দলটোৰ ৰাজ্যিক আহ্বায়ক। নমস্কাৰ, আপোনালোকে চাই থাকক লাইট হাউচ লাইভ। আৰু অসমৰ ৰাজনৈতিক প্ৰেক্ষাপটত এটা নতুন ৰাজনৈতিক দিগন্তৰ সূচনা হ'ব আমি আশাবাদী। আৰু এইবাৰ ৰাইজে, আমি ভাবিছোঁ যে অসমত পৰিৱৰ্তন নহয়, এইবাৰ ৰাইজে কেৱল নতুনত্ব বিচাৰিছে। শুদ্ধ নিকা ভাৱমূৰ্তি নেতৃত্ব, শুদ্ধ নিকা ভাৱমূৰ্তি আদৰ্শৰে ৰাজনৈতিক দল বিচাৰিছে ৰাইজ। হয়, আপোনালোক সকলোৱে জানে যে 2020 চনৰ 2 অক্টোবৰ দিনা আমাৰ অসমবাসী ৰাইজৰ যি আশা আকাংক্ষা আছিল যে কাৰাৰুদ্ধ অখিল গগৈ ডাঙৰীয়াৰ নেতৃত্বত, লগতে 70টাকৈ জাতীয় জনগোষ্ঠীয় সংগঠন, বীৰ লাচিত সেনা আৰু সংযুক্ত আঞ্চলিক দলৰ উদ্যোগত সমগ্ৰ অসমবাসী ৰাইজৰ যি দীৰ্ঘদিনীয়া সপোন, সেই সপোন পূৰণ কৰি এক নতুন আঞ্চলিক ৰাজনৈতিক দলৰ যি গঠনৰ পোষকতা কৰিছিলে, সেই ৰাইজৰ বিচৰা ধৰণে ৰাইজৰ দল নামেৰে 2 অক্টোবৰ দিনটোত এক বৃহৎ আঞ্চলিক শক্তি আপোচবিহীন প্ৰগতিশীল আঞ্চলিক শক্তিৰ জন্ম হ'ল। আৰু সেই আঞ্চলিক শক্তিৰ যি আহ্বায়ক সমিতি, সেই আহ্বায়ক সমিতিৰ আহ্বান মৰ্মে আজিৰ দিনটোত গোলাঘাট জিলাৰ 5টাকৈ সমষ্টিৰ প্ৰতিনিধিত্ব, অৰ্থাৎ গোলাঘাট জিলাৰ প্ৰতিটো জাতি জনগোষ্ঠীক প্ৰতিনিধিত্ব কৰাকৈ আৰু আটাইকেইটা দল সংগঠনৰ প্ৰতিনিধিৰে, অৰ্থাৎ সামগ্ৰিকভাৱে গোলাঘাট জিলাখনৰ বিভিন্ন প্ৰান্তৰ বিশিষ্ট ব্যক্তিসকলক লৈ এখন আহ্বায়ক সমিতি গঠনৰ উদ্দেশ্যে আজিৰ সভা অনুষ্ঠিত কৰা হৈছে। আমাৰ ইয়াত কেন্দ্ৰীয় সমিতিৰ অলকনাথ ডাঙৰীয়া উপস্থিত থাকিব। আৰু এই আহ্বায়ক সমিতিখন আজি গঠন কৰিবৰ কাৰণে বিভিন্ন প্ৰান্তৰ পৰা প্ৰতিকূল বতৰকো নেওচি ৰাইজ, বিভিন্ন স্তৰৰ ৰাইজ, জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে সকলো আহি গোলাঘাট জিলা পুথিভঁৰালত আহি উপস্থিত হৈছে। আজি আমি মহৎ উদ্দেশ্য লৈ এই কাৰ্যসূচীৰ বাবে আগবাঢ়িছোঁ। আৰু আমি গোলাঘাটবাসী ৰাইজক ক'ব খুজিছোঁ, অতি ততাতৈয়াকৈ সভাখন অনুষ্ঠিত কৰাৰ বাবে সকলো শ্ৰেণীৰ লোক, সকলো লোককে আমি আমন্ত্ৰণ কৰিব পৰা নাই। তাৰ বাবে আমি, যিহেতু আহ্বায়ক সমিতি গঠন হ'ব আৰু ৰাইজে, গোলাঘাটবাসী ৰাইজে আমি পূৰ্ণ সহযোগিতা বিচাৰিছোঁ। আৰু পৰৱৰ্তী পৰ্যায়ত সামগ্ৰিকভাৱে অসমৰ জাতীয় সমস্যাবোৰৰ লগতে গোলাঘাটবাসী ৰাইজৰ সপোন পূৰণ কৰাতে ৰাইজৰ দল সম্পূৰ্ণৰূপে সফল হ'ব বুলি আমি আশাবাদী। নাই, চাওক যে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কাৰাৰুদ্ধ নেতা অখিল গগৈ ডাঙৰীয়াই কাৰাগাৰৰ পৰা ইতিমধ্যে আমাৰ স্থিতি কি হ'ব তেওঁ স্পষ্ট কৰিছে। আৰু আমি বিচাৰোঁ যে অসমত এক আপোচবিহীন আৰু এক ৰাজনৈতিক আঞ্চলিক শক্তি হওক যি ৰাষ্ট্ৰীয় দলৰ লগত আপোচ নকৰিব, কোনো কাৰণতে সাম্প্ৰদায়িকতাৰ পৰা দূৰত থাকিব, এই ধৰণৰ এক যি শক্তি অসমবাসী ৰাইজে বিচাৰিছিল আৰু আমাৰো সপোন। গতিকে আমি পোনপটীয়াকৈ এই দলটো গঠন প্ৰক্ৰিয়াৰ লগত জড়িত হৈছোঁ। আৰু যিসকল ব্যক্তিয়ে ইয়াত আহ্বায়কৰ দায়িত্ব পাব তেওঁলোক
প্রতি নিজৰ নিজৰ ৰাজনৈতিক দলৰ সংগঠনৰ পৰা পদত্যাগ কৰিব আৰু পদত্যাগ কৰি পুনপটিয়া কৰি এই দলৰ লগত জড়িত হ'ব। আপুনি প্ৰত্যক্ষ ৰাজনীতিত প্ৰৱেশ কৰিব নেকি? নাই, আমি এই মুহূৰ্তলৈকে কথা বতৰাবিলাক ভবা নাই, যিহেতু মই ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ সাধাৰণ সম্পাদকৰ দায়িত্বত আছো। আমাৰ দায়িত্ব হৈছে যে ৰাইজে বিচৰা ধৰণে আপোচবিহীন আঞ্চলিক এক শক্তি আমি জন্ম দিয়া, আৰু অসমত যেতিয়া 2 অক্টোবৰ দিনটোত এই ৰাইজৰ দল নামেৰে গঠন হৈছে, গতিকে ইয়াৰ আহ্বায়ক সমিতিখন গোলাঘাট জিলা সমিতিত আমি শক্তিশালী ৰূপত গঠন কৰি দিবৰ বাবেহে জড়িত হৈছোঁ।